অসমৰ মুখ্যমন্ত্ৰীজন খিলঞ্জীয়া মনৰ মানুহ হোৱাটো বিচাৰোঁ তেওঁ কোচ নে কলিতা নে ব্ৰাহ্মণ নে গোঁসাই নে মটক নে মৰাণ নে আহোম নে এই কথাৰ কথা নাহিব কিন্তু আমি খিলঞ্জীয়া মনৰ মানুহ এজন সেই দিছপুৰৰ মস্ণত দখল কৰাটো বিচাৰোঁ আজি গণতান্ত্ৰিক দেশত গণতান্ত্ৰিক দেশৰ ৰজাজনক আজি অসমীয়া জাতিয়ে হাতত ভিক্ষা পাত্ৰলৈ ক'বলগীয়া হৈছে যে ৰজা আমাক জীয়াই থকাৰ সুবিধাখন প্ৰদান কৰা সংবিধানৰ প্ৰস্তাৱনাৰ অধিকাৰ ভোগ কৰিবলৈ আমাক সুবিধাখন প্ৰদান কৰা আমাক জীয়াই থকাৰ অধিকাৰখন তোমালোকে দিয়া ৰাজনৈতিক অধিকাৰ আমাৰ পৰা তোমালোকে কাহিনী নিবা ভূমি অধিকাৰৰ পৰা অসমীয়াক তোমালোকে বঞ্চিত নকৰিবা অৰ্থনৈতিক অধিকাৰৰ পৰা অসমীয়াক তোমালোকে পথভ্ৰস্ত নকৰাবা উঠিওৱা নৱপ্ৰজন্মই অসমত বসবাস কৰি যাতে প্ৰতিটো বায়'ডাইভাৰ্চিটিৰ ওপৰত অসমীয়াৰ দপদবনি চলিব পাৰে তাৰ কাৰণে আমি কাম কৰিবলগীয়া হৈছে তাৰ এইটো জাতিটোৰ কাৰণে এটা ভয়াৱহ দিন গতিকে এই ভয়াৱহ দিনৰ পৰা যদি জাতিয়ে উদ্ধাৰ পাবলগীয়া হয় তেতিয়া আমি সকলোৱে একেলগে কাম কৰিব লাগিব হাজাৰ হাজাৰ বিঘাৰ মাটিত যেন অসমীয়াৰ ভূমি মূৰ অধিকাৰ মূৰ বুলি ক'ব পৰাক অধিকাৰণ অসমীয়াৰ ওচৰত আজি থাকি গ'ল থাকিলনে ৰাজনৈতিক অধিকাৰ আমাৰ ওচৰত আছোগৈ নে ৰাজনৈতিক অধিকাৰ যদি অসমীয়া থলগিৰি ৰাইজৰ ওচৰত থাকিলহেতেন তেতিয়াহ'লে সমষ্টি ডিলিমিটেশ্যনৰ নামত উজনিৰ থলগিৰি ৰাইজ বসবাস কৰা এই ঠাইডোখৰত কেতিয়াও সমষ্টি বিলুপ্তি নঘটালেহেঁতেন একেলগে থাকি একেখন মঞ্চৰ তলত থাকি বিহু উপভোগ কৰিবলৈ আহে সেইকাৰণে হয়তো বিহু সকলোৱে প্ৰিয় বিহু সকলোৱে আপোন কাৰণ এইকাৰণে আপোন বিহুৱে কেতিয়াও অনৈক্যৰ কথা নকয় বিহুৱে কেতিয়াও সাম্প্ৰদায়িক কথা বতৰা নকয় বিহুৱে সদায় ঐক্যৰ কথা কয় সম্প্ৰীতিৰ কথা কয় সমন্বয়ৰ কথা কয় আৰু বিহুৱে কেতিয়াও ধৰ্মৰ কথা নকয় এই যে বিহুৱে ধৰ্মৰ ওপৰত থাকি কামখিনি কৰে জাতিটোক একতাৰ দোলেৰে বন্ধাৰ যি দায়িত্ব এই বিহুৱে লৈ আছে সাংস্কৃতিক কাঠামো টনকিয়াল কৰাৰ দায়িত্ব যি বিহুৱে লৈ আছে সেইকাৰণে বিহু অসমত বসবাস কৰা প্ৰতিটো জাতি জনগোষ্ঠীৰ আপোন আৰু বুকুৰ আমোঠো অন্তৰাত্মাৰ স্থান দিয়া এক অবিচ্ছেদ্য অংগ কিন্তু মনত ভাৱ হয় যে বিহু অসমীয়া সমাজ জীৱনত কিমান দিনলৈ জীয়াই থাকিব বা অসমীয়াই অসমত আনন্দ উল্লাসৰ মাজত বিহু পতাৰ পৰিৱেশ আৰু কিমান দিনলৈ থাকিব যিহেতু বৰ্তমান প্ৰেক্ষাপটত অসমীয়া জাতিটো বিভিন্ন দৃষ্টিকোণৰ পৰা বিভিন্ন পৰিৱেশৰ পৰা ক্ৰমান্বয়ে ক্ৰমান্বয়ে হেঁচা দি দি আহি থকা হৈছে আৰু অসমীয়া জাতিটোৰ ওপৰত এই ধৰণে হেঁচা প্ৰদান কৰা হৈছে যাতে অসমীয়া জাতিটোৰ ৰাজহাড় ভাগি যায় আৰু অসমীয়া জাতিটো যাতে পুনৰ ঠন ধৰি উঠিব নোৱাৰে তাৰ কাৰণে কিছুমান পৰিকল্পনা কোনোবাই নহয় কোনোবাই যুগুত কৰি উলিয়াইছে এইখন অসমত যেতিয়া বিদেশীক স্বদেশী কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈ গ'ল যেতিয়া বিদেশীক বৰপিয়া পাৰি দিয়াৰ যেতিয়া প্ৰক্ৰিয়া আৰম্ভ হৈ গ'ল সেই প্ৰক্ৰিয়াৰ মাজত থাকি নামনি অসমৰ এটা অংশত আজি বিহুৰ মাদকতা নাইকিয়া হৈ গ'ল নামনি অসমৰ কোনো কোনো অংশত বিহুৱে মানুহৰ অন্ত আত্মাত চুব নোৱাৰা হৈ গ'ল নামনি অসমৰ কোনো কোনো প্ৰান্তত অসমীয়া শিয়াৰ আমঠো বিহু যেন নহয় এনেকুৱা ধৰণৰ বাতাৱৰণ সৃষ্টি হ'বলগীয়া হ'ল কিন্তু উজনি অসমৰ এই প্ৰান্তত য'ত থলগিৰি অসমীয়াৰ দপদপনি আছে য'ত থলগিৰি মানুহৰ বসতি প্ৰধান আছে য'ত নিজকে স্বাভিমানী অসমীয়া বুলি কৈ বিশ্ব দৰবাৰত চিনাকি কৰি দিব পৰা পৰিৱেশ আছে এই প্ৰান্ততো বিভিন্ন কুটকৌশলৰ জৰিয়তে অসমীয়া সমাজ জীৱনৰ লগত জড়িত প্ৰতিটো মানুহক প্ৰতিজন মানুহক পংগুত্ব কৰি দিয়া কিছুমান প্লেনিং কৰি দিয়া হৈছে আমাক অৰ্থনৈতিকভাৱে সংকুচিত কৰা হৈছে আমাক ভূমি অধিকাৰৰ পৰা বঞ্চিত কৰা হৈছে আমাক ভাষিকভাৱে সংখ্যালঘুত পৰিণত কৰা হৈছে সংস্কৃতিৰ ওপৰত আমাক আক্ৰমণ কৰা হৈছে আনহে নেলাগে ৰাজনৈতিকভাৱে জাতিটো সংকুচিত কৰি দিয়াৰ প্লেন আৰু প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈ গৈছে যিটো জাতিয়ে সোতৰবাৰকৈ মোগলৰ আক্ৰমণ পৰাভূত কৰি অসমৰ অখণ্ডতা আৰু স্বাধীনতা ৰক্ষা কৰিছিল অসমৰ সহ্য বীৰ্যৰ প্ৰতীক ৰক্ষা কৰিছিল যিটো জাতিৰ উদাহৰণ হিচাপে বিশ্বত সকলোৱে লৈছিল যিটো জাতিৰ স্বদেশ প্ৰেমেৰে অসমীয়া নহয় ভাৰতবৰ্ষৰ মানুহক আলপুত কৰিছিল সেই জাতিটো আজি এটা নিশকটীয়া জাতিলৈ পৰ্যবেক্ষিত হৈছে আজি গণতান্ত্ৰিক দেশত গণতান্ত্ৰিক দেশৰ ৰজাজনক আজি অসমীয়া জাতিয়ে হাতত ভিক্ষা পাত্ৰ লৈ ক'বলগীয়া হৈছে যে ৰজা আমাক জীয়াই থকাৰ সুবিধাখন প্ৰদান কৰা সংবিধানৰ প্ৰস্তাৱনাৰ অধিকাৰ ভোগ কৰিবলৈ আমাক সুবিধাখন প্ৰদান কৰা আমাক জীয়াই থকাৰ অধিকাৰখন তোমালোকে দিয়া ৰাজনৈতিক অধিকাৰ আমাৰ পৰা তোমালোকে কাহিনী নিনিবা ভূমি অধিকাৰৰ পৰা অসমীয়াক তোমালোকে বঞ্চিত নকৰিবা অৰ্থনৈতিক অধিকাৰৰ পৰা অসমীয়াক তোমালোকে পথভস্ত নকৰাবা উঠি অহা নৱপ্ৰজন্মই অসমত বসবাস কৰি যাতে প্ৰতিটো বায়'ডাইভাৰ্চিটিৰ ওপৰত অসমীয়াৰ দপদবনি চলিব পাৰে তাৰ কাৰণে আমি কাম কৰিবলগীয়া হৈছে তাৰ কাৰণে আন্দোলন কৰিবলগীয়া হৈছে তাৰ কাৰণে গণতান্ত্ৰিক দেশৰ ৰজাজনক আমি হাত পাতিবলগীয়া হৈছে তেখেতক আমি হাত জোৰ কৰিবলগীয়া হৈছে যে আমাক জীয়াই থকাৰ সুবিধাখন প্ৰদান কৰক সোতৰভাগে মোগলৰ আক্ৰমণ পৰাভূত কৰা এই জাতিটোৱে এই স্বভিমানী জাতিটোৱে যেতিয়া হাতত ভিক্ষাৰ পাত্ৰলৈ ৰাজপথত যেতিয়া আন্দোলন কৰিবলগীয়া হয় দিল্লী দিছপুৰক যেতিয়া আঁঠু কাঢ়ি কাটৰ অনুৰোধ কৰিবলগীয়া হয় তাতকৈ জানো এটা মৰ্মস্পট ঘটনা অসমীয়া জাতিটোৰ কাৰণে হ'ব পাৰে যি সময়ত অসমীয়া জাতিটোৰ সহ্য বীৰ্যৰ প্ৰত্যেক বিশ্বৰ দৰবাৰত জিলিকি আছিল যি সময়ত অসমীয়া জাতিৰ স্বদেশ প্ৰেমেৰে ভাৰতবৰ্ষৰ বিভিন্ন মানুহক আদৰ্শ হিচাপে লৈ আগবঢ়াবলৈ অনুপ্ৰাণিত কৰিছিল সেই সময়ত হয়তো নেতৃত্ব দিয়া মানুহবিলাকৰ সু নেতৃত্ব আৰু দূৰদৰ্শী চিন্তা চেতনৰ কাৰণে অসমীয়া মানুহখিনি অসমত তপ্ত পাই আছিল কিন্তু বৰ্তমান প্ৰেক্ষাপটত নেতৃত্ব লোৱা অসমীয়া জাতিক নেতৃত্ব দিয়া মানুহখিনিৰ দুৰ্বল নেতৃত্বৰ কাৰণে কঁকাল ভঙা চৰিত্ৰৰ কাৰণে বিদেশীক অসমত বৰপ্ৰিয়া পাৰিদি স্বদেশী কৰি দিয়াৰ পাছত আমাক সকলো ক্ষেত্ৰতে সংকুচিত কৰি পেলোৱা হৈছে এইটো জাতিটোৰ কাৰণে এটা ভয়াৱহ দিন গতিকে এই ভয়াৱহ দিনৰ পৰা যদি জাতিয়ে উদ্ধাৰ পাবলগীয়া হয় তেতিয়া আমি সকলোৱে একেলগে কাম কৰিব লাগিব জাতি ধ্বংসকাৰীয়ে এই মানুহবিলাকৰ বিৰুদ্ধে আমি একেলগে একেখন মঞ্চৰ তলত থাকি আমি থিয় হ'ব লাগিব ৰাজনৈতিক মতাদৰ্শ কাৰোবাৰ কাৰোবাৰ বেলেগ হ'ব পাৰে আদৰ্শগত পাৰ্থক্য কাৰোবাৰ লগত কাৰোবাৰ থাকিব পাৰে কিন্তু আমি একেখন মঞ্চৰ তালত থাকি অসমীয়া স্বাভিমানী জাতিটোক জীয়াই ৰাখিবৰ কাৰণে আমি বদ্ধপৰিকৰ হ'ব লাগিব আমি কাম কৰিব লাগিব নহ'লে অসমীয়া জাতিটোক কেতিয়াও অসমত জীয়াই নাথাকিব এইখন অসমত প্ৰতিটো ক্ষেত্ৰতে সম্পদ মোৰ অধিকাৰ মোৰ এই শ্লোগানে আগবঢ়া অসমীয়া জাতিটোৱে আজি সেই শ্লোগান দিব নোৱাৰা এটা পৰিৱেশ হৈ পৰিছে উজনি অসমৰ প্ৰতিটো প্ৰান্ততে তেলৰ হাজাৰ হাজাৰ মেট্ৰিক টন খাৰুৱা তেল ওলাইছে কিন্তু এই খাৰুৱা তেলৰ ওপৰত অসমীয়াৰ কৰ্তৃত্ব আছেনে কয়লা মোৰ অধিকাৰ মূৰ বুলি ক'ব পৰা অধিকাৰ অসমীয়াৰ ওচৰত আজি তাৰিখত আছেনে হাজাৰ হাজাৰ বিঘাৰ মাটিত যে অসমীয়াৰ ভূমি মোৰ অধিকাৰ মোৰ বুলি ক'ব পৰা অধিকাৰণ অসমীয়াৰ ওচৰত আজি থাকি গেল থাকিলনে ৰাজনৈতিক অধিকাৰ আমাৰ ওচৰত আছোগৈনে ৰাজনৈতিক অধিকাৰ যদি অসমীয়া থলগিৰি ৰাইজৰ ওচৰত থাকিলহেঁতেন তেতিয়াহ'লে সমষ্টি ডিলিমিটেশ্যনৰ নামত উজনিৰ থলগিৰি ৰাইজ বসবাস কৰা এই ঠাইডোখৰত কেতিয়াও সমষ্টি বিলুপ্তি নঘটালেহেঁতেন তোমালোকে সমষ্টি ৰক্ষা কৰিবৰ কাৰণে তোমালোকে বজালিক বৰপেটা একেলগ কৰিব পাৰা বিশ্বনাথ তেজপুৰক তোমালোকে একেলগ কৰিব পাৰা কিন্তু উজনি অসমৰ য'ত থলগিৰি ৰাইজৰ দপদপনি আছে য'ত থলগিৰি মানুহৰ আটাইতকৈ অধিকাংশ মানুহেই বসবাস কৰে এই ঠাইডোখৰত তোমালোকে সমষ্টিটো লগ কৰিবৰ কাৰণে সমষ্টি ৰক্ষা কৰিবৰ কাৰণে ৰাজনৈতিকভাৱে আমাক শক্তিশালী কৰিবৰ কাৰণে তোমালোকে চৰাইদেউ আৰু শিৱসাগৰ লগ কৰিব নোৱাৰা তাত তোমালোকৰ কু অভিসন্ধি ক'ত লুকাই আছা কোনটো ফালৰ পৰা তোমালোকে ৰাজনৈতিকভাৱে সংকুচিত কৰিব বিচাৰিছা কোনটো ফালৰ পৰা তোমালোকে ৰাজনৈতিকভাৱে আমাক ধ্বংস কৰিব বিচাৰিছা উজনি অসমৰ থলগিৰি ৰাইজৰ প্ৰান্তৰ পৰা তোমালোকে আমাক ৰাজনৈতিকভাৱে সংশোচিত কৰি তোমালোকে কি বাৰ্তা দিব বিচাৰিছা আমি দিল্লীৰৰ দিছবোৰক আমি এটা কথা ক'ব বিচাৰোঁ যে অসমখন আমাৰ হোৱাটো বিচাৰোঁ অসমত অসমীয়াৰ দপ্ত বুলি থকাটো বিচাৰোঁ সম্পদ মোৰ অধিকাৰ মোৰ এই কথা অসমীয়াই ক'ব পৰাটো বিচাৰোঁ আনে নালাগে অসম বিধানসভাখন অনাদি অনন্ত কালৰ কাৰণে থলগিৰি অসমীয়াৰ কাৰণে সংৰক্ষিত হোৱাটো বিচাৰোঁ অসমৰ মুখ্যমন্ত্ৰীজন খিলঞ্জীয়া মনৰ মানুহ হোৱাটো বিচাৰোঁ তেওঁ কোচ নে কলিতা নে ব্ৰাহ্মণ নে গোসাঁই নে মটক নে মৰাণ নে আহোম নে এই কথাৰ কথা নাহিব কিন্তু আমি খিলঞ্জীয়া মনৰ মানুহ এজন সেই দিছপুৰৰ মষ্ণত দখল কৰাটো বিচাৰোঁ কিন্তু বৰ্তমান পৰিৱেশ আৰু পৰিস্থিতি কিন্তু অসমীয়াৰ অনুকোনে নাই এই পৰিৱেশ আৰু পৰিস্থিতিৰ পৰা যদি অসমীয়াই ওলাই আহিব নোৱাৰে অনাগত ত্ৰিছ বা চল্লিছ বছৰৰ পিছত আমাৰ পৰা সম্পূৰ্ণৰূপে অধিকাৰ কাঢ়িলৈ গুচি যাব বিহুৰ মঞ্চত এটা কথা ক'ব লাগে নে নালাগে মই নাজানো কিন্তু মোৰ মনৰ মগজুত যদি এই কথাবিলাকে ক্ৰমান্বয়ে ক্ৰিয়া কৰি আছে গতিকে ৰাইজে যদি বেয়াও পায় ৰাইজে যদি মোক গালিও পায় তথাপিতো মই এটা মনৰ কথা কৈ থৈ যাওঁ যে বিদেশীক স্বদেশী কৰাৰ ফলত নামনি অসমৰ এটা প্ৰান্তত আমাৰ অধিকাৰবিলাক ক'ৰবাত নহয় ক'ৰবাত খৰ্ব হৈছে এইটো আপোনালোকেও জানে আমিও জানো কিন্তু উজনি অসমৰ এই প্ৰান্তটোত অতি শেহতীয়াকৈ হাজং আৰু চাকমাসকলক সংস্থাপনৰ কাৰণে চৰকাৰে যি ব্যৱস্থা গ্ৰহণ কৰিছে পাঁচ লাখ বিদেশীক স্বদেশী কৰাৰ যি কুটকৌশল ৰচনা কৰিছে এই কুটকৌশলৰ পৰা অনাগত দহ বা বিছ বছৰৰ পাছত অসমীয়াৰ জনগাঁথনি সম্পূৰ্ণৰূপে পৰিৱৰ্তন হৈ যাব সাংস্কৃতিকভাৱে আমাক মাধমাৰ দিয়া হ'ব ৰাজনৈতিকভাৱে আমাক সংকুচিত কৰি অহা হ'ব অৰ্থনৈতিকভাৱে আমাক কাঠামো ভাঙি দিয়া হ'ব আৰু আমাৰ ভাষিকভাৱে আমাৰ জাতিটোক সংখ্যা লঘুত পৰিণত কৰা হ'ব গতিকে এই বিহুৰ বতৰত মঞ্চত যদিও আমি আনন্দ উল্লাসৰ মাজত থাকোঁ এই কথাবোৰ কিন্তু বাস্তৱ আৰু সত্য গতিকে বাস্তৱ আৰু সত্য কথাবিলাক বিহুৰ বতৰত সকলো উঠিওৱা নৱপ্ৰজন্মৰ প্ৰতিজন যুৱক যুৱতীৰ পৰা আবালবৃদ্ধ বনিতালৈকে সকলোৱে কিন্তু অতা অন্তৰাত্মাৰ স্থান দিয়াটো ভাল কিয়নো অসম থাকিলে অসমীয়া থাকিব আৰু অসমীয়া জীয়াই থাকিলে বিহুৰ দৰে এনে এনেদৰে সংস্কৃতিবোৰ জীয়াই থাকিব যদি অসমীয়াই অসমত জীয়াই নাথাকে বিহু আমি ক'ত পাতিম যদি অসমত অসমীয়াই জীয়াই নাথাকে ৰাজনৈতিকভাৱে আমি অসমত ক'ত জীয়াই থাকিম এই কথা বোলে আকৌ লাখটকীয়া প্ৰশ্ন গতিকে এই প্ৰশ্নবিলাকৰ যদিও উত্তৰ নাই তথাপিতো কিন্তু উঠিওৱা নৱপ্ৰজন্মৰ প্ৰতিজন প্ৰতিনিধিয়ে অসমখন নিজৰ বুলি কাম কৰিব লাগিব আৰু প্ৰতিটো প্ৰত্যাহ্বানক নেওচি আমি আগবাঢ়ি যাব লাগিব মোৰ দীঘলীয়া কথা নকওঁ আৰু এটা কথাৰ মাজেৰে মোৰ কথাখিনি সামৰণি মাৰিম কিন্তু আজিৰ অসমীয়া সমাজখনৰ মাজত আভ্যন্তৰীণ যিটো কণ্ডল সেই কণ্ডলে অসমীয়া জাতিটো সাংঘাতিক ধৰণে দুৰ্বল কৰি পেলাইছে আজি অসমত উপাধিক লৈ প্ৰশ্নবোৰক চিন আহিছে আজি অসমত উপাসনা পদ্ধতিক লৈ প্ৰশ্নবোৰক চিনাইছে এইখন অসমত সাজ পোছাকক লৈ প্ৰশ্নবোৰক চিনাইছে এইখন অসমত খাদ্য সম্ভাৰক লৈ প্ৰশ্নবোৰক চিনাইছে এইখন অসমত সংস্কৃতিক লৈ প্ৰশ্নবোৰক চিনাইছে আৰু এই যেতিয়া এই চিনবিলাক যেতিয়া আহি গৈছে তেতিয়া অসমত বসবাস কৰা প্ৰতিটো জাতি জনগোষ্ঠীৰ মাজত কিছুমান কথাই ক্ৰীড়া কৰি পেলাইছে যিবিলাক কথাৰ যিবিলাক কামে জাতিটোক দুৰ্বল কৰাৰ কাৰণে ক্ৰমান্বয়ে আগবাঢ়ি গুচি গৈছে সময় থাকোঁতেই জাতিয়ে যদি শুদ্ধৰণী নহয় অসমত বসবাস কৰা প্ৰতিটো জাতি জনগোষ্ঠীৰ মানুহে যদি অসমখনক নিজৰ বুলি লৈ আগবাঢ়ি নাযায় আৰু অত্যাধিকভাৱে নিজকে অত্যাধিক অসমীয়া বুলি কৈ কিছুমান মানুহে যদি জনগোষ্ঠীয় জনজাতি মানুহবিলাকক অত্যাধিক তুষ্টতাছিল নকৰে তেন্তে এইখন অসমত লেনদাৰ ঢল অনাদি অনন্ত কালৰ কাৰণে চলি থাকিব আৰু কোনো কোনো মানুহে নিজকে প্ৰথমে জনগোষ্ঠীয় পৰিচয় দিব তাৰ পাছতে অসমীয়া বুলি ক'ব এনেধৰণৰ পৰিৱেশত অসমীয়াখন গুচি গৈছে গতিকে সময় থাকোঁতেই জাতিটো এই কথা বতৰাবিলাকৰ পৰা শিক্ষা লোৱাটো খুবেই প্ৰয়োজন যদি জাতিটো অনাদি অনন্ত কালৰ কাৰণে অসমীয়াত থলগিৰি খিলঞ্জীয়া হিচাপে জীয়াই থাকিবলগীয়া হয় যদি অনাদি অনন্তকালৰ কাৰণে অসমীয়াই অসমত যদি জীয়াই থাকিবলগীয়া হয় অসম মোৰ অধিকাৰ মূৰ বুলি শ্লোগানে যদি অসমীয়া আগবাঢ়িবলগীয়া হয় তেতিয়া অসমীয়া মানুহখিনিৰ মাজত যি বিভেদ আহিছে যি প্ৰশ্নবোধক চিন আহিছে সেইখিনিৰ পৰা আঁতৰি আমি চহকী অসমীয়া জাতি হিচাপে নিজকে প্ৰতিপন্ন কৰিব লাগিব তেতিয়া জাতি জীয়াই থাকিব অসম জীয়াই থাকিব অসমীয়া জীয়াই থাকিব আমি জীয়াই থাকিম আপোনালোক জীয়াই থাকিব বহাগ জীয়াই থাকিব মাক জীয়াই থাকিব নহ'লে জাতি কেতিয়াও জীয়াই নাথাকিব পুনৰবাৰ মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ এটা সৰ্বাংগ সুন্দৰ অনুষ্ঠান তেখেতলোকে আয়োজন কৰিছোঁ বিহুৰ মঞ্চ অত্যাধিক কথা কওঁতে একেবাৰে সমীচীন নহয় সেই কথা আমি উপলব্ধি কৰোঁ কাৰণ ৰাইজে অনুষ্ঠান উপভোগ কৰিবলৈ আহিছে কথা হয়তো শুনিবলৈ অহা নাই তথাপিতো বাস্তৱ কেইটামান কথা মনত খুদুৱাই থকা কেইটামান কথা আপোনালোকৰ লগত ক'লোঁ যদি কিবা কওঁতে ভুল বান্তি হৈছে সকলোৰে শীৰ্ষণত সস্তাংগে প্ৰতিপাত জনাই মোৰ ক'বলগীয়া দৰ্শাৰ সামৰণি মাৰিছোঁ আৰু আজি অনুষ্ঠানটো শুভদিন হ'ল বুলি ঘোষণা কৰিছোঁ ধন্যবাদ